কবিতাটিৰ শিৰোনাম বিহু নিমন্ত্ৰণী। কবি নিৰ্মল প্ৰভা বৰদলৈ। টঙালী গাঁৱৰ ৰঙিলী ভনীয়ে ৰঙালী বিহুলে বুলি নাহৰ পাতৰ তোলাপাতখনিত চিঠি লিখিছিলে কালি। বাইদেউ তুমি দূৰতে থাকানে? ঘৰলৈ জানো নাহা? টাউনৰ বিহুত কি তুনো দেখিবা? আহাচোন ইয়ালৈ আহা। আইতাই সাঁচিছে বিহুৰে গামোচা, দুকাষে ফুলৰে পাৰি। দেউতাই আনিছে থমাদৈ টেকেলি, আখলতে শাৰী শাৰী। মায়ে কৰিছে কত কিচিমৰ, সান্দহ আখৈ লাৰুবোৰ। কেক বিস্কুট সোপাই কোৱাচোন, পাব জানো তাৰ জোৰ? কাইটিৰ লগত ভাইটি গৈ দাইটিৰ ঘৰৰ পৰা জেতুকা পাতো বহুত আনিছে, হাত ৰঙচুৱা কৰা। খুৰীয়ে কৈছে জেতুকাই হেনো ছালৰ বেমাৰো মাৰে। বজৰুৱা ৰঙে নখুৱালেও চকুৰ পৰালি পৰে। গাঁৱত বিহুৰ উদুলি মুদুলি, ফুলেৰে আমোল মোল। ধিনিক ধিন দাওঁ খিটি খিটি দাওঁ, টিহিটি তলল ৰল। মনৰ মাজতে ৰঙৰে কিৰিলি, এলাহো কেনিবা ভাগে। বিহুৰ কথা ভাবি ইমান ভাল লাগে, নাচি দিম লাগে। ভাইটিয়ে তোমালৈ লিখিব খুজিছিল, পেঞ্চিল কেনিবা গ'ল? চুটিমুটিকৈ ময়ে লিখি দিওঁ, কথাটো হ'লেই হ'ল। বাইদেউ আহা দহপাচি খেল, বিহুৰ দিনা খেলিম। সেয়া কণীও আনিয়ে থৈছোঁ, কণীৰ যুঁজতো জিকিম। বিহু সন্মিলন ঘৰে ঘৰে হ'ব, ককাইদেউৰ মতে কাম। বাৰে বজৰুৱা চিনেমা কিয়নো, আমাৰ হুঁচৰি চাম। কঁকালত টঙালি, মূৰত গামোচা, ডিঙিত আৰিছোঁ ঢোল। মনত আৰিছোঁ ৰঙৰ মাদলি, হাতত চেনেহ দৌল। তুমি আহিলেহে পাকে পতি পতি পিঠা খাবলৈ পাম। আহিবা দেইবা 9 বছৰত ৰঙৰে গগনা বাম। আহিবা দেইবা 9 বছৰত ৰঙৰে গগনা বাম। ধন্যবাদ।